উড়িয়ামঘাটত সংঘটিত হয়েছে মহিলা অপহরণ কাণ্ড। ধনক্রী মহকুমার উড়িয়ামঘাট আরক্ষী থানার অন্তর্গত লক্ষীপথর গাঁওর রামানন্দ সাউ নামের এজন ব্যক্তির কন্যা সংগীতা সাউক অপহরণ করার ঘটনা পোহরলে আছে। দেওবার দিনাখন রাতেপা 8 মান বাজি গৈছে, ঠিক তেনেকুৱাই মনিন্দ্র শইকীয়ার ভাগিনেটা আহিলে, আহি পেলাই মাতি থৈ গল, আপনাকে আমার মোমাই আহিছে, মোমাই মাতিছে। তাই আকো গা ধুবলৈ সোমাইছিলে, গা পা ধুই করে তা পঠিয়ে দিলে আর নিজে গা পা ধুই করে উলাই গল। সো 8 মান বজাত আর 10-15 মিনিট বজাত গই পেলাই গল যে গল, তারপর আর ঘুরি ঘরত নাহিলে। জানিব পৰা তথ্য অনুসৰি লক্ষীপথৰ গাঁৱৰ সংগীতা সাউ নামৰ বিবাহিত মহিলা এগৰাকীৰ পৰা বৰবিল শংকৰপুৰ অঞ্চলৰ মনিন্দ্ৰ শইকীয়া নামৰ এজন ব্যক্তিয়ে নিজ বাৰীৰ তামোল দিম বুলি চুক্তি কৰি 2.5 লাখ টকা লৈছিল। কিন্তু তাৰ পিছৰে পৰা মনিন্দ্ৰ শইকীয়া নামৰ লোকজনৰ খবৰ খাতি নোহোৱা হৈছিল। এই মনিন্দ্ৰ শইকীয়া বুলি মানুহ এজনে আমাৰ ডাঙৰ ছোৱালীৰ হাতে 2.5 লাখ টকা লৈছিলে তামোলৰ বিনিময়ত। তামোল টাইমত তামোল দিব আছিল, এইটো করার পিছত মানুষজনে তার পিছর পৰা কোনো আমার ছোৱালীর লগত কথা মাত নাই, ফোন চোন যোগেদিও কোনো হেৰি নকৰে, খবৰ চবৰ নিদিয়ে বা নাহে লগো নকৰে। অপহৃত মহিলাগৰাকীৰ পিতৃয়ে জনমতে যোৱা দেওবাৰে মনিন্দ্ৰ শইকীয়াই তেওঁৰ ভাগিনক সংগীতা সাউৰ ঘৰলৈ পঠাই পইচা পাতিৰ হিচাপ নিকাচ কৰিম বুলি বৰবিলৰ নিজ গৃহলৈ মাতি পঠিয়ালে। এই মনিন্দ্ৰ শইকীয়াৰ ভাগিন এটা আহিলে, আহি পেলাই মাতি থৈ গ'ল, আপনার আমার মোমাই আহিছে, মোমাই মাতিছে। তাই আকো গা ধুবলৈ সোমাইছিলে, গা পা ধুই করে তা পঠিয়ে দিলে আর নিজে গা পা ধুই করে উলাই গল। সো 8 মান বজাত আর 10-15 মিনিট বজাত গই পেলাই গল যে গল, তারপর আর ঘুরি ঘরত নাহিলে, মাতিল অপহরণ করলে। 44 বছরের সংগীতা সাউ নামের মহিলাগুলিও নিজের পাবলীয় ধনখানি পয়ার আশাত দেওবারে রাতেপা 8 মান বজাত গা পা ধুই বরবিল অঞ্চলের মনিন্দ্র শইকীয়ার ঘরলে উলাই গেছিল। কিন্তু গোল যি গোল আর আজি পর্যন্ত উভতি নাহিল। ছোৱালীজনীর নাম কি? সংগীতা সাউ, মোর ছোৱালী, ডাঙর ছোৱালী। আপনার ঘর কত? মোর লক্ষীপথার গাঁও। মনিন্দ্র বোলাজনের ঘর? এই বরবিল গাঁও। কি টাকা লিখে? 2.5 লাখ। বিবাহিত? বিবাহিত, 6 বছরিয়া লড়া একটা আছে। লগত কলে বিয়া দিছিল? কলকাতা। ইয়াতে আছিল নিতে? হ্যাঁ, তাই ইয়াতে থাকি লড়াটুক পড়ুয়ায়, স্কুল পড়ুয়ায়। খা খবর লবলৈও মনিন্দ্ৰ শইকীয়া আর সংগীতা সাউর দুয়োরে মোবাইল ফোন সুইচ অফ। সেহে উপায়হীন হৈ পিতৃ রামানন্দ সাউয়ে উড়িয়ামঘাট আরক্ষী থানাত সোমবারে এখন এজাহার দাখিল করে। সোমবারে আহি রাতেপুৱা আহি এজাহার দি পেলাই লেখালেখি করে দিছিল। মই আৰু কি বিচাৰি, যি হ'ল হ'ল, এতিয়া মই ভালে কুশলে যেনেকৈ ওলাই গৈছে ছোৱালী, ঠিক তেনেকৈ হিচাপে ভালে কুশলে আমাৰ পাই গ'লে সিমানতে আমি সন্তুষ্ট। সংগীতা সাউৰ পিতৃয়ে মনিন্দ্ৰ শইকীয়াই টকা পইচাৰ হিচাপ নিকাচ কৰাৰ স্থলেৰে তেওঁৰ জীয়েকক অপহৰণ কৰিছে বুলি অভিযোগ কৰিছে আৰু ছোৱালীজনীক সকলোৱে উদ্ধাৰ কৰিবলৈ উড়িয়ামঘাট আৰক্ষীক অনুৰোধ জনাইছে। ইফালে মহিলাগৰাকীয়ে স্বামীৰ কলিকতাত ঘৰ আৰু তাতে এটা কোম্পানীত চাকৰি কৰে বুলি পৰিয়ালবৰ্গই জনাইছে। আনহাতে সংগীতা সাউৰ এটি 6 বছৰীয়া পুত্ৰ সন্তানো ঘৰখনত আছে। ইতিমধ্যে সংগীতা সাউৰ স্বামী কলিকতাৰ পৰা আহি আছে বুলি জানিব পৰা গৈছে। বাইদেউৰ ঘটনাটো এই মনিন্দ্ৰ শইকীয়াৰ লগত অলপ পইচাৰ লেনদেন আছিলে। বাইদেউ মোক মানে জনাইছিলে এবাৰ যে পইচাটো দিছিলে তামোল বিনিময়ত, কিন্তু মানুহজনে মানে ফাঁকি দিয়ে, কেতিয়াবা 6 মাহ 7 মাহ পলাই দিয়ে, ফোন চোন ৰিচিভ নকৰে। বাইদেউ মোক জনাইছিলে আজি 4 মাহ 5 মাহ আগত। তাৰপিছত মানে এই মই ডিমাপুৰৰ ড্ৰাইভাৰ, মই গাড়ী চলাওঁ, খটখটি থাকোঁ, তো মই ইমান আমাৰ ইমান চ'ৰ্চ নাই, সেইবোৰ মানে চোৱা চিতা কৰিবলৈ মই ক'লোঁ ঠিক আছে, গাঁৱতে গাঁওবুঢ়াৰ লগত মিলা মিলি কৰাই লওঁ। তো গাঁওবুঢ়াৰ লগত লেখালেখি কৰাই থোৱা আছিলে তামোল বাগানটো লওঁতে, কিন্তু লেনদেনৰ ক্ষেত্ৰত মানে বাইদেউক যোৱা দেওবাৰে এই মনিন্দ্ৰ শইকীয়াৰ ভাগিনীয়েক আহিছে, সৰু ভাগিনী আহি মাতিলে বোলে মামাই মাতিছে পইচাটো হিচাপ কৰিবলৈ। তেতিয়া মই ইয়াত নাই, মই খটখটিত। তেতিয়া বাই ক'লে ঠিক আছে মই আহিম, তই যাক বা। ঘৰৰ পৰা 8:30-10 মান বজাত ওলাই গৈছে, ৰাতিপুৱা ৰাতিপুৱা মানে চাহ তাহ নোখোৱাকৈ গৈছে। পইচা মানে পইচা লোভতে যে ফাঁচি থকা পইচাটো পাম বুলি আশা কৰি
সি পলাই গ'ল। ক'লৈ গৈছে? লৰালৰিকে মুনিন্দ্ৰ শইকীয়া তাত গৈছে। তেওঁ ঘৰ ক'ত? আমাৰ ঘৰ লক্ষীপথাৰ, আৰু মুনিন্দ্ৰ শইকীয়া ঘৰ হৈ গ'ল আপোনাৰ বৰবিল, বৰবিল শংকৰপুৰ। তো ঘৰৰ পৰা ওলাই গ'ল, ওলাই যোৱাৰ পিছত মানে নটাৰ পিছত কোনো কণ্টেক্ট নাই, কোনো মানে খা খবৰ নাই। আৰু যাৰ ঘৰত গৈছিলে এই ল'ৰাটোৰ মোবাইল ছুইচ অফ, বাইদেউৰ মোবাইল ছুইচ অফ। দেওবাৰে গধূলি টাইমত মোক পাপাই ফোন কৰি ক'লে যে এনেকৈ এনেকৈ বাই নাইকিয়া হৈ আছে, বাই খবৰ পোৱা নাই। তেতিয়া মই যোৱাকালি সোমবাৰে ৰাতিপুৱা আহিলোঁ, আহি থানাত এপ্লিকেশ্যন এটা দিলোঁ। কালিতো এফ আই আৰ ৰিপৰ্ট কৰা নাছিলে, ৰেজিষ্টাৰ কৰা নাছিলে, আজি ৰেজিষ্টাৰ কৰিলে। গুৰুত্ব সহকাৰে যদি পুলিচে অলপ সহায় কৰে, মোৰ বাই মানে ভালে কুশলে আমি উভতাই পাওঁ যে এইটোৱে একো।